নমস্কাৰ, স্বাগতম জনাইছো, আপুনি চাই আছে আফটাৰনুন এক্সপ্ৰেছ, ষ্টুডিঅ'ত মই গীতাশ্ৰী। প্ৰথমে আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ঘোষণাটো মুখ্যমন্ত্ৰীয়ে কৰিছে যে ৰাজ্যৰ 7খন জিলাত হ'ব পাৰে লকডাউন। বুধবাৰৰ পৰ্যালোচনা বৈঠকত হ'ব চূড়ান্ত সিদ্ধান্ত। কোভিড সংক্ৰমণ নকমা এই 7খন জিলাত লকডাউনৰ আছে পূৰ্ণ সম্ভাৱনা। জিলাকেইখন কোনকেইখন সেয়া জনাবলৈ লৈছো। তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শোণিতপুৰ, বিশ্বনাথ, নগাঁও, কাছাৰ জিলাত লকডাউনৰ সম্ভাৱনা দেখা দিছে। 10 দিনৰ বাবে হৈ যাব পাৰে সম্পূৰ্ণ লকডাউন। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে আজি এই কথা। এইকেইখন ঠাইত উদ্বিগ্নতা এতিয়াও আছে যিহেতু কোভিড সংক্ৰমণৰ হাৰ নিম্নগামী হোৱা নাই। ৰাজ্যৰ 7খনকৈ জিলা, যিকেইখন জিলা ইতিমধ্যে চৰকাৰে এক প্ৰকাৰ চিহ্নিত কৰিছে আৰু এই 7খন জিলাত হৈ যাব পাৰে লকডাউন, যদিহে সংক্ৰমণৰ হাৰ এই বৰ্তমানৰ দৰেই থাকে, যদিহে সংক্ৰমণ অব্যাহত থাকে আৰু অধিক লোক সংক্ৰমিত হৈ থাকে। তাত কোভিড প্ৰটকল মনাৰ কথা আছে, বহুখিনি কথা ইতিমধ্যে চালি জাৰি চাইছে আৰু এই সম্ভাৱনা প্ৰকট কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে এই বিষয়ে ইতিমধ্যে জনাইছে, ৰাজ্যৰ 7খন জিলাত হ'ব পাৰে লকডাউন। বুধবাৰৰ পৰ্যালোচনা বৈঠকত হ'ব এটা চূড়ান্ত সিদ্ধান্ত। বুধবাৰে যিহেতু পৰ্যালোচনা বৈঠক আছে, তাতে এই সিদ্ধান্ত হ'ব যে লকডাউন দিয়া হ'ব নে আৰু অধিক তাত ৰেষ্ট্ৰিকশ্যনছ অনা হ'ব। কোভিড সংক্ৰমণ নমনা এই নকমা আচলতে এই 7খন জিলাত লকডাউনৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শোণিতপুৰ, বিশ্বনাথ, নগাঁও, কাছাৰ এইকেইখন জিলাত লকডাউনৰ আছে সম্ভাৱনা আৰু যদিহে লকডাউন হয় সেয়া 10 দিনৰ বাবে সম্পূৰ্ণ লকডাউন হ'ব পাৰে। মুখ্যমন্ত্ৰীয়ে নিজে ঘোষণা কৰিছে এই কথা। এই মুহূৰ্তত বিশ্বনাথৰ যি পৰিৱেশ সেয়া অধিক জানিবলৈ বিচাৰিম। সংযুক্ত হৈছো আমাৰ সাংবাদিক তুষাৰ হাজৰিকাৰ সৈতে। তুষাৰ, যিকেইখন জিলাৰ কথা কোৱা হৈছে 7খন জিলাত হয়তো পূৰ্ণ লকডাউন হৈ যাব পাৰে, বিশ্বনাথো অন্যতম তাৰ ভিতৰত। তুষাৰ, জানিবলৈ বিচাৰিছো তাত কিমান লোক বৰ্তমান সংক্ৰমিত হৈ আছে আৰু সংক্ৰমণৰ গ্ৰাফডাল কি ধৰণে হৈ আছে এই মুহূৰ্তত, যাৰ বাবে এই সম্ভাৱনা প্ৰকট হৈ পৰিছে, মুখ্যমন্ত্ৰীয়ে নিজে ঘোষণা কৰিছে। হয় গীতাশ্ৰী, বিশ্বনাথত যি কভিডৰ সংক্ৰমণ, সেই কভিডৰ সংক্ৰমণৰ যিডাল আপুনি গ্ৰাফৰ কথা কৈছে, সেই গ্ৰাফডাল আচলতে দৈনিক বৃদ্ধি পাই গৈ আছে আৰু কালিৰ দিনটোত প্ৰায় 222 গৰাকী লোক কভিডত আক্ৰান্ত হৈছে, কিন্তু তাৰ আগদিনাখন প্ৰায় 100 গৰাকী লোকহে কভিডত আক্ৰান্ত হৈছিলে। গতিকে গ্ৰাফডাল ক'ব লাগিব যে দিনক দিনে বৃদ্ধি পাই গৈ আছে আৰু সেয়েহে ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে যে 7খন জিলাত যি লকডাউন দিয়া হব আৰু সেই তাৰ ভিতৰতো এখন হৈছে বিশ্বনাথ আৰু সেই বিশ্বনাথৰ যিহেতু কভিডৰ ৰোগীৰ সংখ্যা বৃদ্ধি পাই গৈ আছে আৰু সেয়েহে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিশ্বনাথো সেই হয়তো আচলতে যি লকডাউন সেই লকডাউনৰ দিশলৈ গতি কৰিছে। আমি জিলা প্ৰশাসনৰ লগত যোগাযোগ কৰিছিলো আৰু জিলা প্ৰশাসনে ইতিমধ্যে জনাইছে যে লকডাউন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ কভিডৰ পৰিমাণ, কভিড ৰোগীৰ পৰিমাণ আচলতে বৃদ্ধি পাই গৈ আছে আৰু ইয়াৰ মূলতে আছে আচলতে যিসকল বাসিন্দা, জিলাখনৰ বাসিন্দা, তেওঁলোক আচলতে সজাগ এতিয়াও হোৱা নাই বুলি ক'ব লাগিব, কাৰণ মুখত মাস্ক পৰিধান কৰা বা যি সামাজিক দূৰত্ব সেইসমূহ আচলতে যি 12 বজালৈকে যেতিয়া দোকান পোহাৰসমূহ খোলা থাকে তেতিয়া কিন্তু সেইসমূহ দেখিবলৈ পোৱা নাযায়। বহু লোকে মুখত মাস্ক পৰিধান নকৰাকৈ তেওঁলোক বজাৰলৈ আহে বা যি সামাজিক দূৰত্ব বা ব্যৱধান ৰক্ষা কৰি তেওঁলোকে এই বজাৰ সমাৰ আদি কৰিব লাগে সেইসমূহ কৰা দেখিবলৈ পোৱা নাযায়। আৰক্ষী আহি বাৰে বাৰে তেওঁলোকক সকীয়ানি দিবলগীয়া হয়, কিন্তু তাৰপিছতো এতিয়া দেখিবলৈ পোৱা গৈছে যে একাংশ লোক এতিয়াও এই কভিডক লৈ সজাগ নহয় আৰু তেওঁলোকে আচলতে এক ল'ৰা ফেমিলি বুলিহে তেওঁলোকে ভাবিছে চাগে আৰু সেয়েহে এতিয়া দেখিবলৈ পোৱা গৈছে। তুষাৰ, বিশ্বনাথৰ কথাই কওঁ যদি তিনিচুকীয়া বা ডিব্ৰুগড়, আমি এইকেইখন জিলা, যিকেইখন জিলাত ইতিমধ্যে সেই বিপদ ঘণ্টা বজাইছে এই কভিড প্ৰটকল নমনা এই দিশটোৱে, সেইকেইখন জিলাত আচলতে ইয়াৰ পূৰ্বেও সকীয়াই দিয়া হৈছিল যে বা বাৰম্বাৰ এইকেইখন জিলাৰ কথা কৈ থকা গৈছে, প্ৰশাসনৰ ফালৰ পৰা কৈ থকা গৈছিল যে হয় ইয়াত সংক্ৰমণৰ যি হাৰ সেয়া অকণমান উদ্বেগজনক আৰু যাৰ পৰিপ্ৰেক্ষিতত হয়তো কঠোৰ হৈ পৰিব পাৰে, লকডাউন পৰিৱেশৰ পৰ্যন্ত আহিব পাৰে বুলি আজি ইতিমধ্যে নিজে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। অৰ্থাৎ তাত আৰক্ষীও কঠোৰ হৈছে বা প্ৰশাসনৰ ফালৰ পৰাও কঠোৰ হৈছে, কিন্তু সংক্ৰমণৰ হাৰ কমা নাই। সম্ভৱতঃ তুষাৰে শুনা নাই, তুষাৰৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম। জিলাকেইখন পুনৰ জনাবলৈ বিচাৰিম। তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শোণিতপুৰ, বিশ্বনাথ, নগাঁও আৰু কাছাৰ এই 7খন জিলাত হয়তো লকডাউন হৈ যাব পাৰে, কিয়নো তাত সংক্ৰমণৰ যি হাৰ সেয়া এতিয়াও উদ্বেগজনক, উদ্বিগ্নতা এতিয়াও আছে। আৰু এই মুহূৰ্তত সৰুপথাৰৰ আমাৰ সাংবাদিক দেৱাশিষ গৌতমৰ সৈতে সংযুক্ত হৈছোঁ।
দেবাশিষ সরুপথাৰ কক বা গোলাঘাটৰ কথা কক, গোলাঘাট জিলা হিচাপে এতিয়াও তাত সংক্রমণৰ হাৰ অধিক আৰু যাৰ পৰিপ্ৰেক্ষিতত হয়তো লকডাউনেই ঘোষণা কৰা হ'ব পাৰে 10টা দিনৰ বাবে। যদি চাবলৈ যোৱা যায় সামগ্ৰিকভাৱে গোলাঘাট জিলাখনত বৰ্তমান কভিডে ভয়ানক সংক্ৰমণ ৰূপ লৈছে আৰু যিধৰণে বহু জিলাত অসমৰ বহু জিলাত ইতিমধ্যে কভিড নিয়ন্ত্ৰণলৈ অহা বিপৰীতে কিন্তু গোলাঘাট জিলাখনত ইতিমধ্যে যোৱাকালি 247 জন কভিড পজিটিভ ইতিমধ্যে ধৰা পৰিছে। তাৰ ভিতৰত আপোনাৰ সৰ্বাধিক হৈছে বোকাখাটৰ পৰা, বোকাখাটত 78 জন কভিড পজিটিভ ধৰা পৰিছে আৰু সামগ্ৰিকভাৱে গোলাঘাট জিলাখনত ইতি কভিড যি হাৰত সংক্ৰমণ হ'ব ধৰিছে হয়তো বহুখিনি কথা আহি পৰিছে। প্ৰশাসনে বাৰম্বাৰ উদ্বিগ্নতা ব্যক্ত কৰিছে বা প্ৰশাসনে বাৰম্বাৰ কৈ থকা প্ৰশাসনৰ ফালৰ পৰা দেখা গৈছে যে ইয়াত হয়তো সংক্ৰমণ অধিক হ'ব পাৰে বা যিখিনি কভিড প্ৰটকল সেইখিনি মানি চলিব লাগে। বহু ঠাইৰ পৰা এইবোৰ খবৰ আহিছে যে হয়তো তাত হয়তো তেওঁলোকে কভিড প্ৰটকল আচলতে মনা নাই, জনসাধাৰণে বা ভাত বজাৰ যেতিয়াই বহিছে তেতিয়াই তাত যথেষ্ট ভিৰ হৈছে। এনে বহুখিনি অভিযোগ বা এনে বহুখিনি কথা এতিয়া সাঙুৰ খাই পৰিছে যিহেতু সংক্ৰমণ কমা নাই। যে গোলাঘাট জিলাৰ যিখন নগৰ আছে বোকাখাট, সৰুপথাৰ, দেৰগাঁও বা গোলাঘাট জিলা, ইয়াৰ ভিতৰত বিশেষকৈ গাঁও অঞ্চলত এইবাৰ সংক্ৰমণ সৰ্বাধিক হোৱা দেখা গৈছে। যিহেতু নগৰ অঞ্চলত কাৰ্ফিউ দিয়া হৈছে বা তাত পুলিচ প্ৰশাসন যথেষ্ট নিয়োগ হৈ আছে, জিলা প্ৰশাসন মহকুমা প্ৰশাসনে তাত তৎপৰতা গ্ৰহণ কৰিছে, কিন্তু ইয়াৰ বিপৰীতে যিবোৰ গাঁও অঞ্চল আছে, চহা অঞ্চল আছে, সেইসমূহ কিন্তু বৰ্তমানেও সেইধৰণে পুলিচে বা প্ৰশাসনে তাত গৈ তেওঁলোকৰ শক্তি কম বা মেন পাৱাৰ কম বাবেই হওক বা যিকোনো কাৰণতে হওক তাত গৈ সেইধৰণে কাৰ্ফিউ মানাব পৰা নাই। আৰু গাঁও অঞ্চলবিলাকত বিশেষকৈ তেওঁলোকে যেনেকৈ স্বাভাৱিক জীৱন যাত্ৰা আছে, স্বাভাৱিক জীৱন যাত্ৰা তেওঁলোকে অব্যাহত ৰাখিছে। ইয়াৰ ফলস্বৰূপে যি কভিড সংক্ৰমণ সেই ভয়াৱহ ৰূপ ধাৰণ কৰিছে। ইয়াৰ ওপৰঞ্চি যিবোৰ হাট বজাৰ আছে, কিছুমান বজাৰ আছে, বজাৰ যিটো সময়ত কাৰ্ফিউ খুলি দিয়া হয় বা যিটো সময়ত জনসমাগম হয় সেইবোৰ অত্যাধিক জনসমাগম হোৱাৰ ফলত কভিডে এই ধৰণৰ এক ভয়ংকৰ সংক্ৰমণ ৰূপ ধাৰণ কৰিছে, যাৰ ফলত এতিয়া এই 7খন জিলাত মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে লকডাউন দিয়াৰ চিন্তা চৰ্চা কৰিছে। গীতাশ্ৰী দেৱাশিষ, ইয়াৰ পূৰ্বৰ যিটো কভিডৰ ঢৌ আহিছিল, প্ৰথমটো ঢৌ, তাত দেখা গৈছিল যে নগৰ অঞ্চলত আচলতে অধিক সংক্ৰমণৰ হাৰ আছিল। সেয়া গুৱাহাটী মহানগৰী কেন্দ্ৰিকেই কওক বা আন আন নগৰবোৰৰ কথাই কওক, আন আন চহৰবোৰৰ কথাই কওক, চহৰ কেন্দ্ৰিক আছিল। কিন্তু এইবাৰ এই দ্বিতীয়টো কভিডৰ ঢৌত প্ৰায় দেখা গৈছে যে এখনৰ পিছত আনখন গাঁৱত বহুখিনি লোক সংক্ৰমিত হোৱাৰ খবৰ আহিছে। অৰ্থাৎ এতিয়া গ্ৰাম্যাঞ্চল যিহেতু পূৰ্বৰ তুলনাত, এইবাৰ যদি আমি তুলনা কৰোঁ, পূৰ্বৰ তুলনাত আচলতে বহু বেছি গাঁৱৰ ফালে সংক্ৰমণৰ ঘটনা বাঢ়িছে। নিশ্চিতভাৱে গীতাশ্ৰী, এইবাৰ যিহেতু চহৰ অঞ্চলতকৈ গাঁও অঞ্চলত সংক্ৰমণ হাৰ যথেষ্ট বৃদ্ধি পাইছে, গোলাঘাট জিলাতে কওক, যিখিনি ধনশিৰি মহকুমা বা সৰুপথাৰতে কওক, ইয়াৰ যিবোৰ গাঁও অঞ্চল আছে, চহৰ অঞ্চলৰ তুলনাত এইবাৰ গাঁও অঞ্চলত যথেষ্ট বেছি কৰোণা ৰোগী ধৰা পৰিছে। আৰু ইয়াৰ মেইন কাৰণটো হ'ল যে গাঁও অঞ্চলত এতিয়াও ৰাইজে যিধৰণে আগতে এঘৰ লগত আগমঘৰ অহা যোৱা কৰিছিল বা ক'ৰবাত বহি আড্ডা মাৰিছিল, কেম খেলিছিল বা যিধৰণে সৰু সুৰা অনুষ্ঠান এইবোৰ চলি থকাৰ বাবে, আৰু আৰক্ষী প্ৰশাসন যিহেতু গাঁৱত গৈ নাপায় বা কোনোবা এটা ৰাস্তাতে যদি আৰক্ষী যায় বেলেগ এটা ৰাস্তাত তেওঁলোকে পলাবলৈ আৰম্ভ কৰে, সেইধৰণৰ কামখিনিৰ বাবে এইবাৰ বিশেষকৈ সংক্ৰমণৰ ঘটনা অধিক বাঢ়ি গৈ আছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ দেৱাশিষ, আমাক আপুনি জনালে, কিছু আভাস দিছে যে আচলতে গোলাঘাটত কিমান সংক্ৰমণৰ ঘটনা কিমান বা সংখ্যা কি কি ধৰণে বৰ্তমান আক্ৰান্ত কিমান আছে, কোনখন ঠাইত কিমান আছে। তুষাৰৰ ওচৰলৈ পুনৰবাৰ গৈছোঁ, তুষাৰ বিশ্বনাথৰ পৰা সংযুক্ত হৈছে। তুষাৰ হাজৰিকা, ইয়াৰ পূৰ্বে আপুনি, আজি কিছুদিন পূৰ্বে আপুনি এক বাতৰি আমালৈ প্ৰেৰণ কৰিছিল যে এখন গাঁও তিনিখনকৈ বিবাহ হৈছিল আৰু এই বিয়াৰ পৰাই যথেষ্ট সংক্ৰমণৰ ঘটনা বাঢ়িছিল, সেয়া সম্ভৱতঃ বিশ্বনাথৰ খবৰেই আছিল। এই ধৰণৰ ঘটনাবোৰ ক'ৰবাত অধিক কাৰণ হৈ পৰিছে নেকি যে সংক্ৰমণৰ হাৰ কমা নাই, বাঢ়ি গৈ আছে? হয় গীতাশ্ৰী, আমি পূৰ্বে তেনেকুৱা ধৰণৰ কেইবাটাও বাতৰি আমি প্ৰকাশ কৰিছো যে যিকেইটা বাতৰিয়ে ইতিমধ্যে প্ৰমাণ কৰিছে যে সংক্ৰমণ কেনেদৰে এই বিশ্বনাথ জিলাত বাঢ়ি গৈ আছে। আৰু এতিয়া যি সংক্ৰমণ দেখিবলৈ পোৱা গৈছে, সেই সংক্ৰমণ কিন্তু গাঁও অঞ্চলত বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ বিশ্বনাথ জিলাৰ যি বিহালী, সেই বিহালী অঞ্চলৰ গাঁওসমূহত যথেষ্ট কভিড সংক্ৰমণ হৈছে, কভিড ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে। তেনেদৰে গহপুৰ মহকুমাতো যথেষ্ট পৰিমাণে কভিড ৰোগী আচলতে চিনাক্ত হৈছে। আৰু যিহেতু এতিয়া যি ৰেপিড এণ্টিজেন টেষ্ট, সেই ৰেপিড এণ্টিজেন টেষ্টৰ পৰিমাণ বৃদ্ধি কৰি দিয়া হৈছে, সেই বৃদ্ধি কৰাৰ বাবে দৈনিক টেষ্ট বেছি কৰা হৈছে, সেইবাবে দেখিবলৈ পোৱা গৈছে যে এই ৰোগী যি সংখ্যা, সেই সংখ্যা বৃদ্ধি পোৱা আমি দেখিবলৈ পাইছোঁ। আৰু মই এই মুহূৰ্তত জনাব বিচাৰিছো যে বিশ্বনাথত সৰ্বমুঠ পজিটিভ কেছ আজিলৈকে হৈছে 4219টা আৰু ইয়াৰে ৰিকভাৰ হৈছে প্ৰায় 3315টা আৰু বৰ্তমান 859গৰাকী ইতিমধ্যে কভিড ৰোগী বিশ্বনাথত আছে। আৰু কালিৰ দিনটোতে প্ৰায় 222গৰাকী
কোভিড রোগী চিনাক্ত হয়েছে সমগ্র জেলাখনতে আর ইয়ার অধিকাংশ আসলে বিহালী যে গ্রামাঞ্চল তার আর লগতে গড়পুর মহকুমার যথেষ্ট সংখ্যক রোগী আসলে চিনাক্ত হয়েছে কারণ টেস্টও উল্লেখ করেছে টেস্টের পরিমাণ ইয়াত বৃদ্ধি করা হয়েছে আর এনেদরে এটা দেখলে পাওয়া গেছে যে এই কোভিড রোগী বৃদ্ধি পাওয়ার কারণে এটা যে জেলা এই জেলাখন এটা লকডাউনের দিকে গতি করেছে আর মানে ইতিমধ্যে উল্লেখ করেছোঁ যে সজাগতা সকল আসলে এটাও সজাগ নাই হওয়া বলে কব লাগবে কারণ মুখত মাস্ক নোহাকে বা সামাজিক দূরত্ব রক্ষা নকরাকে বজার সমাজ আদি করা দেখবলে পাওয়া গেছে। গীতাশ্রী তুষার খুব গুরুত্বপূর্ণ কথা কিছু আপনি উল্লেখ করেছে যে কি ধরনের সংক্রমণের হার বাড়ি গে আছে যার পরিপ্রেক্ষিত এটা এটা এনে পরিস্থিতি আহি পৰিছে যে এই কেখন জিলাক ইতিমধ্যে চিনাক্ত করা হয়েছে তিনিচুকীয়া ডিব্রুগড় গোলাঘাট শোণিতপুর বিশ্বনাথ নগাঁও কাছাৰ এই কেখন জিলাক চিনাক্ত করা হয়েছে যে ইয়াত হয়তো দশ দিনের বাবে সম্পূর্ণ লকডাউনেই ঘোষণা করে দিয়া হব পাৰে। তুষার বাগিচার যদি আমি কথা কও চাহবাগানের যদি আমি কথা কও তাত সংক্রমণের যদি আমাক ছবিখন অকনমান জানায় গীতাশ্রী চাহ বাগিচা তো এটা দেখবলে পাওয়া গেছে যে কোভিড রোগীর সংখ্যা তাত আগতকৈ বহুত বৃদ্ধি পাইছে বিশ্বনাথ বিশেষ করে যে নীলপুর চাহ বাগিচাই হোক বা হাকুমাথা চাহ বাগিচাই হোক বা ধুলি চাহ বাগিচাই হোক সকলোতে এটা কোভিড রোগীর পরিমাণ দেখবলে পাওয়া গেছে দিনক দিনে বৃদ্ধি পাবলৈ লৈছে আর বিশ্বনাথ জিলা প্রশাসনে আসলে একটা নতুন আসলে একটা পদ্ধতি ইয়াত অবলম্বন করেছে যে সকল লোকে যে কার্ফিউ ভঙ্গ করে যখন লোক ঘরের বাইরে ওলাই আহে সেই সকল লোকক রাস্তাত রেপিড এন্টিজেন টেস্ট করার ব্যবস্থা করেছে সে এক শাস্তিমূলক আসলে শাস্তিমূলক ব্যবস্থা বলে কব লাগবে যদি অকল লোক ওলাই আহে আসলে মারপিট নকরাকে কেবল কোভিড টেস্ট করার এক ব্যবস্থা ইয়াত হাতত লৈছে আর সে কার্ফিউ আরম্ভ হওয়ার পিছতে জেলাখনের বিভিন্ন ঠাইত আসলে জেলা প্রশাসনের আর স্বাস্থ্য বিভাগের টিম যায় আর টিমে তাত আসলে কেম্প বহাই লয় আর যখন লোকে কার্ফিউ ভঙ্গ করে ওলাই আহে কোভিড টেস্ট করা হয় আর এনেদরে কোভিড টেস্ট করা বহু লোকের আসলে কার্ফিউ ভঙ্গ করে ওলাই অহা লোকরও কোভিড আসলে পজিটিভ পাওয়া গেছে আর ইয়ার বাবে এটা দেখবলে পাওয়া গেছে যে কোভিড রোগীর সংখ্যা সেই কোভিড রোগীর সংখ্যা ইয়াত বৃদ্ধি পাইছে আর আপনি উল্লেখ করা ধরনের চাহ বাগিচাতো কোভিড রোগীর সংখ্যা বৃদ্ধি পাইছে আর একাংশ চাহ বাগিচা আসলে যে নীতি নিয়ম মানিব লাগিছিল বা যে শ্রমিক সকলক যে মাস্কে হোক বা স্যানিটাইজার যদি ব্যবস্থা করব লাগছিল সে সময় নাই করা আর নিজের মুনাফা অর্জনের বাবে শ্রমিক সকলক আসলে ব্যবহার করে আছে আর যার বাবে এটা দেখবলে পাওয়া গেছে যে চাহ বাগিচা সমূহত এটা এই যে কোভিড রোগী সেই কোভিড রোগীর সংখ্যা বৃদ্ধি পাইছে যথেষ্ট উদ্বিগ্নতার খবর তুষার যথেষ্ট উদ্বিগ্নতার খবর আপনি জানাইছে যে চাহ বাগিচাতেও সংক্রমণের হার কি ধরনের এটা বাড়ি গে আছে বহুখিনি কথা আই পড়েছে কামরূপ মহানগর আজি কিছুদিন পূর্বে আসলে যথেষ্ট সংক্রমণের হার অধিক আছিল আর যার পরিপ্রেক্ষিত যথেষ্টখিন কঠোর ব্যবস্থাও লওয়া হয়েছিল তুষার কিন্তু এটা দেখা গেছে যে কামরূপ মেট্রোর বাইরে বা গুয়াহাটির বাইরে আন আন সরু শহর সমূহত মফসলিয়া অঞ্চল সমূহত দেখা গেছে যে তাত সংক্রমণের ঘটনাবুর অধিক হয়ে গেছে আর পরিস্থিতি এনে পাইছে গই যে তাত হয়তো লকডাউন কার্ফিউ উপরিও লকডাউন সম্পূর্ণরূপে হয়তো ঘোষণা করা হব পারে তুষার অ্যাওয়ারনেসের কথা আছে সজাগতার কথা আছে সদায় টিভি রেডিও বা যি সামাজিক মাধ্যম আছে কোভিডর সজাগতার কথাখিনি বারম্বার কই থাকা গৈছে আজি এটা বছরে ধরে আমি এখিনি কথা আমি শুনি আছো এটা বছর টিভিত কই থাকা গৈছে বা এটা বছরে পেপারে পত্রে যোনে যেনেকৈ পারিছে হয়তো সকলোরে কানত পৰিছে যে সজাগতা কি ধরনের লব লাগে তার মাজতে আসলতে কত এই সজাগতার এই প্রক্রিয়াটোত কত এনেকৈ এটা খুঁটি রয়ে গৈছে যে এতিয়াও রাইজ সজাগ হওয়া নাই কি বুলি ভাবে তুষার হয় গীতাশ্রী আসলে দেখবলে পাওয়া গেছে যে যখন লোকে ইতিমধ্যে ভ্যাকসিন গ্রহণ করেছে হয়তো ভাবিলে আরম্ভ করেছে যে ভ্যাকসিন ললো যেটা আমার কোভিড নহব পারে আর সেই তেনে ধরনের বহু লোক আসলে যে কোভিডর যমুক ব্যবস্থা লব লাগে নিজে মাস্ক পিঁধিব লাগে বা স্যানিটাইজার ব্যবহার করব লাগে সেই সময় করা দেখবলে পাওয়া নাই আর বিশেষকৈ মই উল্লেখ করেছো যে যমূহ বজার 12 বজালৈকে যেতিয়া বজাৰ খোলা থাকে সেই বজাৰ সমূহত কিন্তু সামাজিক দূরত্ব একেবাৰে নাই বুলি কব লাগিব আর বজাৰ 12 বজাৰ পিছতো আসলে যিসকল ব্যবসায়ী দোকান পোহার সমূহ খোলা রাখে আরক্ষী যেতিয়ালৈকে আহি তেওঁলোকক বন্ধ কৰিবলে নকয় আসলে এই যি কার্ফিউ আরম্ভ হল সেই আরম্ভ হওয়ার পর আসলে আরক্ষী নহালৈকে 12 বাজি উকলি যাওয়ার পিছতো কিন্তু দোকান পোহার সমূহ খোলা রাখে আর ব্যবসায় চলাই যায় আর এই সমূহে আসলে এই জেলাখনত যে কোভিডর পরিস্থিতি সেই কোভিডর পরিস্থিতি আসলে নিয়ন্ত্রণের বাইরে নিয়ে আছে বলে কব লাগবে আরক্ষী নহালৈকে ব্যবসায়ী সকলক আসলে দেখবলে পাওয়া যায় যে দোকান পোহার সমূহ বন্ধই নকরে সদায় আরক্ষী অহার পিছতে দোকান পোহার সমূহ বন্ধ করে আর তার কব লাগবে যে সজাগতা
জিলা প্রশাসনের ফল হোক বা বিভিন্ন দল সংগঠন আসুয়ে হোক, এ জে ওয়াই সিটিয়ে হোক বা আচ্ছা আচ্ছা সকলে কিন্তু নিজের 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 অঞ্চল নিজের নিজের জনগোষ্ঠীর মাজে সজাগতা সৃষ্টি করেছে বা স্যানিটাইজার বিতরণ করেছে বা মাস্ক বিতরণ করেছে, কিন্তু তার পিছতো এটা দেখবলে পাওয়া গেছে কিন্তু একাংশ এই কোভিডক লো কিন্তু একাংশ আসল একবারে শঙ্কিত নহয় বলে কব লাগবে, কারণ কোনো ধরনের যুরক্ষা সেই সুরক্ষা লওয়া নাই, মাস্ক নিপিন্ধে, স্যানিটাইজার ব্যবহার নকরে, বজার হাতলে যাওতে সামাজিক দূরত্ব বা ব্যবধান রক্ষা নকরে, ইয়ার বাবে এটা দেখবলে পাওয়া গেছে যে এটা এই সমগ্র জেলাখনে এটা এই যে লকডাউন সেই লকডাউনের দিকে গতি করেছে। আর ইতিমধ্যে আপনি উল্লেখ করেছে যে মুখ্যমন্ত্রীগিয়ে উল্লেখ করেছে সাতক্ষণ জেলাত এই লকডাউন হওয়ার সম্ভাবনা আছে বুধবার পর, ইতিমধ্যে মানে জানাইছে যে 222 ইতিমধ্যে যাকালি দিন 222 কোভিড রোগী চিনাক্ত হয়েছে, গতি দিনক দিনে বিশ্বনাথত কিন্তু কোভিড রোগীর সংখ্যা বৃদ্ধি পায় গৈ আছে, আর যাল গ্রাফ যাল গ্রাফর কথা আপনি উল্লেখ করেছে গ্রাফডাল কিন্তু উপরে গৈ আছে, সেয়ে এটা আসল প্রশাসন জেলা প্রশাসনে হোক বা গোলাঘাটৰো এইকেইটা দিন আমি বাতৰি পৰিৱেশন কৰি গৈছো, গোলাঘাটতো সংক্ৰমণৰ ঘটনা কি ধৰণে বাঢ়িছে বা গোলাঘাটত কাৰ্ফিউ নমনাসকলৰ বিৰুদ্ধে আৰক্ষীও যথেষ্ট কঠোৰ হোৱা পৰিলক্ষিত হৈছে, আৰক্ষীয়ে বুজাইছে বহুতকে যে এই মুহূৰ্তত ওলাই অহাটো কিয় চৰকাৰে বাধা আৰোপ কৰিছে, কোভিডৰ এটা ভয়াৱহতা আছে, গোটেইখিনি কথা আমাৰ সাংবাদিক সৰুপথাৰৰ দেৱাশিষেও ইতিমধ্যে জনাইছে। আৰু কেৱল গোলাঘাট বা বিশ্বনাথেই নহয় তিনিচুকীয়া, ডিব্ৰুগড়, শোণিতপুৰ, নগাঁও, কাছাৰ এই গোটেই কেইখনতে আচলতে এই মুহূৰ্তত সংক্ৰমণৰ সংখ্যা যথেষ্ট বাঢ়ি আছে, যাৰ ফলত হয়তো ইয়াত লকডাউন ঘোষণা কৰি দিয়া হ'ব পাৰে। তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শোণিতপুৰ, বিশ্বনাথ, নগাঁও, কাছাৰ এই গোটেইকেইখন এই সাতোখন জিলাত পূর্ণ সম্ভাবনা আছে যে 10 দিনের হয়তো হয়ে পড়ব পাৰে সম্পূর্ণ লকডাউন। মুখ্যমন্ত্রীগিয়ে আজি নিজে এই কথা ঘোষণা কৰিছে।